ভগৱানৰ নামত শপত খাই কওঁ যে আমি দীপাৱলী সময়ত আমাৰ গাঁৱত কোনো ধৰণৰ বোমা পতাকা নুফুটাওঁ, কাৰণ আমাৰ গাঁৱৰ ভগৱানৰ নামত শপত, ভগৱানৰ নামত শপত খাই অগ্নিক সাক্ষী কৰি ফটকা নুফুটোৱাৰ সংকল্প, কোনো ধৰণৰ বোমা পতাকা নুফুটাওঁ। বিগত 7-8 বছৰে গাঁৱৰ ৰাইজে ফুটোৱা নাই ফটকা। সেয়েহে আমি গহপুৰৰ ব্যতিক্ৰমী ৰূপত এখন গাঁও ভয় খাব। দীপাৱলীলৈ মাজত মাথো দুটামান দিন, চৌদিশে এতিয়া ফটকা আতচবাজিৰ শব্দ। দীপাৱলীত ফটকা আতচবাজিৰ নামত ধোঁৱা দৌৰি যাব কোটি কোটি টকা, কিন্তু ইয়াৰ মাজতে ব্যতিক্ৰমী ৰূপত থিয় দিছে গহপুৰৰ এইখন গাঁও। এয়া হৈছে গহপুৰৰ দক্ষিণ অঞ্চলৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ সমীপৰ গোপাল জাৰনীৰ গাঁও। এই গাঁওখনৰ ৰাইজে দীপাৱলীত বিগত কেইবাটাও বছৰ ধৰি ফটকা আতচবাজি ফুটোৱাৰ পৰা বিৰত থাকি ব্যতিক্ৰমী ৰূপত ধৰা দিছে। আমাৰ গাঁৱত কোনো ধৰণৰ বোমা পতাকা নুফুটাওঁ, কাৰণ আমাৰ গাঁৱৰ গোপাল জাৰনী কাজিৰঙা ষষ্ঠ সংযোজনৰ গাতে লাগি আছে। যিহেতু আমাৰ গাঁৱতে লাগি আছে যেতিয়া কাজিৰঙা, ইয়াত সকলো জীৱ জন্তু ইয়ালৈ আহে আৰু জীৱকুল ৰক্ষা কৰিবৰ কাৰণে আমি যিহেতু আমাৰ লগত আছে, আমিও সিহঁতৰ লগতে আছোঁ বুলি আমি এতিয়া আমাৰ বন্ধুৰ নিচিনা হৈ আছে এতিয়া জীৱ জন্তুবিলাক। ঠিক আমাক আমাকো ভয় নকৰে, ইহঁতকো আমি ভয় নকৰোঁ, তেনেকুৱা আমি মাজত জীৱ জন্তু হয় হয় ইয়াত ওলাই আহে, গঁড় আহে, গাহৰি আহে। আজি 6-7 বছৰ হ'ল এনেকৈ দীপাৱলী উদযাপন কৰি আহিছোঁ, যাতে আমাৰ ইয়াৰ কোনো বোম ফটকৰা নুফুটাই সেইটো আমি নিজে নিষেধাজ্ঞ কৰিছোঁ। উল্লেখ্য যে ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ এই গাঁওখনৰ ৰাইজে দীপাৱলীত ফটকা ফুটালে ইয়াৰ শব্দৰ পূৰ্ণ সুযোগ লৈ চোৰাং চিকাৰীয়ে ৰাষ্ট্ৰীয় উদ্যানখনত জীৱ জন্তু বিশেষকৈ গড় গুলিয়াই নিধন কৰাৰ পূৰ্ণ সম্ভাৱনা থাকে। সেই হেতুকে গোপাল জাৰনীৰ ৰাইজে অগ্নিক সাক্ষী কৰি ফটকা নুফুটোৱাৰ বাবে প্ৰতিজ্ঞাবদ্ধ হৈছে। আমাৰ গাঁৱত কোনো ধৰণৰ বোমা পতাকা নুফুটাওঁ। গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম। কাজিৰঙা ষষ্ঠ সংযোজনৰ গাতে লাগি আছে, সেয়েহে আমি জীৱকুল ভয় খাব বুলি আমি এখনি চাকি জ্বলাই সেউজীয়া দীপাৱলী আয়োজন কৰিম, কাৰণ আমাৰ গাঁৱৰ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।